নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 26 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰিসমূহ যুগুত কৰা হৈছে নিতৌ এনেধৰণৰ নতুন নতুন ভিডিঅ' চাবৰ বাবে টেকনিক বাই লালচান ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব আজিৰ খবৰ অতি গৰম খবৰ নতুনকৈ ভোটাৰ হ'বলগীয়া সকলোলৈ এক ডাঙৰ খবৰ ভোটাৰ হ'বলৈ নালাগে আধাৰ কাৰ্ড হয় ভোটাৰ হ'বলৈ আধাৰ কাৰ্ডৰ কোনো প্ৰয়োজন নাই আধাৰ নম্বৰৰ প্ৰয়োজন নাই নতুন ভোটাৰসকলৰ হয় আপোনালোকে চাই আছে এক ডাঙৰ খবৰ এক গুৰুত্বপূৰ্ণ খবৰ স্পষ্টীকৰণ জাৰি কৰিব নিৰ্বাচনী আয়োগে হয় স্পষ্টীকৰণ জাৰি কৰিব নিয়ম সলনি হ'ব বুলি সৰ্বোচ্চ ন্যায়ালয়ে ক'লে নিৰ্বাচনী আয়োগে ইফালে ভোটাৰসকলৰ পঞ্জীয়নৰ বাবে ফৰ্ম 6 আৰু 6বিৰ হ'ব ব্যাপক হাল সলনি নতুনকৈ ভোটাৰ হ'বলগীয়া সকললৈ এক ডাঙৰ খবৰ এক গুৰুত্বপূৰ্ণ খবৰ ইয়াৰ পৰৱৰ্তী খবৰ হৈছে ৰেচন কাৰ্ডৰ লাখ লাখ হিতাধিকাৰীলৈ চৰকাৰৰ এক ডাঙৰ ঘোষণা আৰু মাত্ৰ 4 দিন পাছতেই লাভ কৰিব ৰেচনৰ চাউল হয় 4 দিন পাছতেই ৰেচনৰ চাউল লাভ কৰিব 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত লাভ কৰিব লাগিব ৰেচনৰ সামগ্ৰী অন্তদয়া অন্য যোজনাৰ অধীনত 35 কিলোকৈ চাউল লাভ কৰিব হিতাধিকাৰীয়ে অগ্ৰাধিকাৰ পৰিয়ালে 5 কিলোকৈ লাভ কৰিব ৰেচনৰ সামগ্ৰী ইফালে হিতাধিকাৰীয়ে ৰেচন সংগ্ৰহ কৰি ল'ব লাগিব ৰচিদ হয় এতিয়া কিন্তু ৰচিদ সংগ্ৰহ কৰিব লাগিব ইপোষ্ট মেচিনৰ দ্বাৰা ৰচিদ ল'ব লাগিব হিতাধিকাৰীসকলে 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে দিনজোৰাকৈ খোলা ৰাখিব ৰেচনৰ দোকানীসকল যদিহে হিতাধিকাৰীয়ে চাউল নাপায় তেন্তে ফোন কৰক এই নম্বৰত যদি চাউল পোৱাত কোনো সমস্যা হৈছে তেনেহ'লে চৰকাৰে মুকলি কৰিছে বিশেষ এটা ফোন নম্বৰ এই ফোন নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে ফোন নম্বৰটো হৈছে 1800345361 এই নম্বৰত যোগাযোগ কৰি ল'ব পাৰিব অভিযোগ সত্য প্ৰমাণিত হ'লে জেল পৰ্যন্ত হ'ব পাৰে ৰেচনৰ দোকানীৰ ৰাজ্যৰ খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে জাৰি কৰিছে বিশেষ বিজ্ঞাপন ইয়াৰ পৰৱৰ্তী খবৰ হৈছে এক গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ শিক্ষাৰ্থীৰ বাবে ডাঙৰ খবৰ শীঘ্ৰেই অৰ্থাৎ 3 দিন পিছতেই শিক্ষাৰ্থীয়ে লাভ কৰিব আনন্দৰাম বৰুৱা আৰু বাণীকান্ত বঁটা 29 নৱেম্বৰত প্ৰদান কৰিব আনন্দৰাম বৰুৱা বঁটা হয় আপোনালোকে ঠিকই শুনি আছে 75% নম্বৰ লাভ কৰা মেট্ৰিক উত্তীৰ্ণ শিক্ষাৰ্থীৰ বাবে 15,000কৈ টকা বিতৰণ কৰিব 27,183 গৰাকী শিক্ষাৰ্থীক দিব 15,000কৈ টকা হয় আপোনালোকে ঠিকই শুনি আছে আনহাতে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ শিক্ষাৰ্থীক দিব বাণীকান্ত কাকতি বঁটা ইফালে 75% নম্বৰ প্ৰাপ্ত ছাত্ৰই লাভ কৰিব স্কুটি হয় সমান্তৰালভাৱে 60% নম্বৰ প্ৰাপ্ত ছাত্ৰীয়ে লাভ কৰিব এই বঁটা হয় এই বঁটা মাত্ৰ 3 দিন বাকী 3 দিন পিছতে এই বঁটাসমূহ প্ৰদান কৰা হ'ব নাৰায়ণপুৰত এই ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ উচ্চতৰ মাধ্যমিকৰ সৰ্বমুঠ 900 গৰাকী ছাত্ৰ ছাত্ৰীয়ে পাব স্কুটি হয় শিক্ষামন্ত্ৰীৰ ভাষণ আপোনালোকক শুনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে শুনি লওক এনে প্ৰায় 27,000 ছাত্ৰ ছাত্ৰীক আমি আনন্দৰাম বৰুৱা বঁটা 15,000 টকাকৈ 29 তাৰিখৰ দিনা প্ৰদান কৰিম গোটেই দেশত আৰু 30 তাৰিখৰ দিনা যি উচ্চতৰ মাধ্যমিক পৰীক্ষাত যিসকল ছাত্ৰীয়ে 60% পাইছে আৰু যিসকল ছাত্ৰই 75% পাইছে সৰ্বমুঠ প্ৰায় 35,900 ছাত্ৰ ছাত্ৰীক আমি স্কুটি প্ৰদান কৰিম জৱাহৰ নবোদয় বিদ্যালয়ে সমগ্ৰ ভাৰতবৰ্ষত গ্ৰামাঞ্চলৰ যিখিনি মেধাৱী ছাত্ৰ ছাত্ৰী তেওঁলোকৰ কাৰণে অযুত সম্ভাৱনা সৃষ্টি কৰিলে আৰু গুণগত ভাল শিক্ষা এটা প্ৰতিযোগিতামূলক ব্যৱস্থাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক নিৰ্বাচন কৰি শিক্ষা প্ৰদান কৰি আহিছে আমাৰ অসমত 1993 চনৰ পৰা এতিয়ালৈকে 28খন জৱাহৰ নবোদয় বিদ্যালয় স্থাপন হৈছে আৰু তেওঁলোকে গুণগত শিক্ষা ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰি আহিছে ভাৰত চৰকাৰৰ শিক্ষা বিভাগৰ আঁচনিখনৰ বাবে মই শিক্ষা বিভাগক ধন্যবাদ জনাইছোঁ
আৰু এতিয়া যিকেইখন নতুনকৈ আমাৰ জিলা সৃষ্টি হ'ল সেই জিলাকেইখনতো শীঘ্ৰেই যাতে আমি জৱাহৰ নৱোদয় বিদ্যালয় আৰম্ভ কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম 29 তাৰিখে আমি আনন্দৰাম বৰুৱা বঁটা মেট্ৰিকত যিসকল ছাত্ৰ ছাত্ৰীয়ে 75% নম্বৰ পাইছে এনে প্ৰায় 27,000 ছাত্ৰ ছাত্ৰীক আমি আনন্দৰাম বৰুৱা বঁটা 15,000 টকাকৈ 29 তাৰিখৰ দিনা প্ৰদান কৰিম গোটেই দেশত আৰু 30 তাৰিখৰ দিনা যি উচ্চতৰ মাধ্যমিক হয় এয়া আছিল শিক্ষামন্ত্ৰীৰ যি ভাষ্য সেই ভাষ্য শিক্ষামন্ত্ৰীগৰাকীয়ে প্ৰদান কৰিছে তো ভিউয়াৰ্স ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ থেংক ইউ জয় আই অসম